এপ্ৰিল ত তাৰিখে যোৰহাটত ভোটগ্ৰহণ সম্পন্ন হৈছিলে আৰু যোৰহাট এক প্ৰকাৰ অসমৰ সভাতোকৈ চৰ্চিত এটা সমষ্টি লোকসভা সমষ্টি চাৰি জুন তাৰিখে আমি গম পাম যোৰহাটত কোনে শেষ হাঁহি মাৰিব গৌৰৱ গগৈয়ে নে তপন গগৈ জল্পনা কম্পনাৰ অন্ত পৰা নাই উৎকণ্ঠাই বিৰাজ কৰিছে উৎকণ্ঠাৰ অন্ত পৰিব চাৰি জুন তাৰিখে আমি বিশ্লেষণ কৰিবলৈ চেষ্টা কৰিম পৰিসংখ্যাৰ দিশৰে পৰা কোনে শেষ হাঁহি মাৰিব ৰাজনৈতিক বিশ্লেষকে ক'ব বিচাৰে এই যি যোৰহাটৰ যুঁজখন যিখন যুঁজত বিজেপিয়ে সকলো তন্ত্ৰ ব্যৱহাৰ কৰিছিল বিজেপিয়ে একাধিক বহুকেইখন প্ৰধান মুখ্যমন্ত্ৰীকে ধৰি বহুকেইজন বিজেপিৰ শীৰ্ষ পৰ্যায়ৰ নেতাই যোৰহাটত নিৰ্বাচনী সভা অনুষ্ঠিত কৰিছিলে আৰু ইয়াৰ বিপৰীতে গৌৰৱ গগৈয়ে মূলতঃ নিৰ্বাচনী সভা অনুষ্ঠিত কৰাতকৈ মেন টু মেন কেম্পেইন ঘৰে ঘৰে কেম্পেইন কৰাৰ বা সৰু সৰু জনসভা অনুষ্ঠিত কৰাৰ একে পন্থা গ্ৰহণ কৰিছিলে গৌৰৱ গগৈ যি গৌৰৱ গগৈ কলিয়াবৰৰ পৰা দুবাৰকৈ সাংসদ হৈছিল সেই গৌৰৱ গগৈ এইবাৰ যোৰহাটত যোৰহাটত অৱতীৰ্ণ হৈছিল কংগ্ৰেছ দলৰ পৰা নিৰ্বাচনৰ ভোটগ্ৰহণৰ তিনিদিন আগতে প্ৰিয়ংকা গান্ধীয়ে গৌৰৱ গগৈৰ হৈ যোৰহাটত এখন সভা অনুষ্ঠিত কৰিছিল ইয়াৰ বাদে কিন্তু দিল্লীৰ পৰা শীৰ্ষ পৰ্যায়ৰ নেতা কোনো যোৰহাটত অহা নাছিলে যুঁজখন আকৰ্ষণীয় হৈছিল গৌৰৱ গগৈ বনাম তপন গগৈৰ মাজত কিন্তু ৰাজনৈতিক বিশ্লেষকৰ মতে এই যুঁজখন মূলতঃ গৌৰৱ গগৈ বনাম বিজেপিৰ মাজত হৈছিলে আমি কিছু পৰিসংখ্যাৰে বিশ্লেষণ কৰাৰ এক প্ৰয়াস কৰিম যোৰহাট সমষ্টিটো অসমৰ এটা ঐতিহ্যমণ্ডিত সমষ্টি যোৰহাট সমষ্টি যোৰহাট সমষ্টিটোত ঊনৈছশ বাৱন্ন চনত প্ৰথমটো যিটো লোকসভা নিৰ্বাচন অনুষ্ঠিত হৈছিল সেই নিৰ্বাচনটোত জয়ী হৈছিলে দেৱেশ্বৰ শৰ্মা দেৱেশ্বৰ শৰ্মা অৰ্থাৎ জনমভূমি কাকতখনৰ প্ৰপাৰ্টৰ দেৱেশ্বৰ শৰ্মা তেওঁ জয়ী হৈছিলে ঊনৈছশ বাৱন্ন চনত অনুৰূপ ধৰণে ঊনৈছশ সাতাৱন্ন চনত মফিদা হুছেইন জয়ী হৈ আহিছিলে ঊনৈছশ সাতাৱন্ন চনত মফিদা হুছেইন হৈছে প্ৰথমগৰাকী অসমৰ পৰা জয়ী হোৱা মহিলা সাংসদ এয়া হৈছে যোৰহাটৰ বুৰঞ্জী ঊনৈছশ এসত্তৰ চন আৰু ঊনৈছশ সাতসত্তৰ চনৰ পিছৰ সময়তো বহুবাৰ যোৰহাট সমষ্টিটো দখলত আছিলে টি জি অৰ্থাৎ তৰুণ গগৈৰ তেওঁ আৰম্ভ জয়ী হোৱা আৰম্ভ হৈছিলে সাংসদ হোৱা সাংসদ প্ৰথমবাৰ সাংসদ হৈ জয়লাভ কৰিছিল ঊনৈছশ এসত্তৰ চনত তাৰপিছত ঊনৈছশ একান্নব্বৈ চনৰ পৰা বি কে হেণ্ডিক অৰ্থাৎ কৃষ্ণকান্ত সন্দিকৈৰ পুত্ৰ বিজয় কাষ্ট বিজয় কৃষ্ণ সন্দিকৈৰ হাতত বি কে হেণ্ডিকৰ হাতত যোৰহাট সমষ্টিটো আছিলে অতি সম্প্ৰতি বিগত দুহেজাৰ চৈধ্য চনৰ পৰা যোৰহাট সমষ্টিটো বিজেপিৰ দখলত আছে যোৰহাট দুহেজাৰ চৈধ্য চনত কামাখ্যা প্ৰসাদ তাছাই জয়ী হৈছিলে আৰু তাৰপিছত দুহেজাৰ ঊনৈছ চনত তপন গগৈ জয়ী হৈছিলে আচুৰ শীৰ্ষ পৰ্যায়ৰ নেতা তপন গগৈ আৰু দুহেজাৰ চৌবিছ চনত বৰ্তমানেও তপন গগৈয়ে যোৰহাটৰ পৰা বিজেপিৰ পৰা টিকেট পাইছিলে কিন্তু কংগ্ৰেছৰ পৰা যোৰহাট সমষ্টিত এইবাৰ টিকেট লাভ কৰিলে প্ৰাৰ্থিত্ব লাভ কৰিলে কংগ্ৰেছৰ পৰা গৌৰৱ গগৈয়ে তৰুণ গগৈৰ পুত্ৰ গৌৰৱ গগৈয়ে সৰ্বাধিক চৰ্চিত এই গৌৰৱ গগৈ অৱতীৰ্ণ হোৱা যোৰহাট সমষ্টিটো কোনে সেই হাঁহি মাৰিব ৰাজনৈতিক বিশ্লেষকৰ মতে যিজনে জয়ী হয় তপন গগৈ নথবা গৌৰৱ গগৈ তেওঁলোকৰ মত মাজত ভোটৰ মাৰ্জিন যথেষ্ট কম থাকিব ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে ষোল্ল হেজাৰৰ পৰা ষোল্ল হেজাৰৰ পৰা বিছ হেজাৰ ভোটৰ ভিতৰত যিজন জয়ী হয় সেইজন জয়ী যিজনে সেই হাঁহি মাৰিব তেওঁৰ ভোটৰ মাৰ্জিন মাত্ৰ ষোল্লৰ পৰা বিছ হেজাৰহে হ'ব অৰ্থাৎ যথেষ্ট প্ৰতিদ্বন্দ্বিতা হৈছে দুয়োজন প্ৰাৰ্থীৰ মাজত যিটো সমষ্টিত যিটো সমষ্টিত ভোটাৰৰ সংখ্যা যিটো সমষ্টিত ভোটাৰৰ সংখ্যা সোতৰ লাখ মন কৰিব যিটো সমষ্টিত ভোটাৰৰ সংখ্যা সোতৰ লাখ সেই সমষ্টিটোত মাত্ৰ যিজন ব্যক্তি ষোল্ল হাজাৰ ষোল্ল হাজাৰ বা বিছ হাজাৰৰ মাৰ্জিনত জয় হ'ব ভয়াৰ প্ৰায় গম পাব পাৰি কিমান প্ৰতিদ্বন্দ্বিতা হৈছে দুইজন দুজন প্ৰাৰ্থীৰ মাজত যোৰহাট সমষ্টি যোৰহাট সমষ্টিটোত মূলতঃ সমষ্টি পুনৰ নিৰ্ধাৰণৰ পিছত যোৰহাট সমষ্টিত আছে চাৰিখন জিলা আৰু দহটা এচেম্বলি কনষ্টিটুৱেঞ্চি চাৰিখন জিলাৰ দহটা এচেম্বলি কনষ্টিটুৱেঞ্চি চাৰিখন জিলা হৈছে যোৰহাট শিৱসাগৰ চৰাইদেউ নতুন নৱগঠিত চৰাইদেউ ডি ডিষ্ট্ৰিক্ট আৰু নতুনকৈ সংযোজিত সমষ্টি নিৰ্ধাৰণৰ পিছত নতুনকৈ সংযোজিত হোৱা মাজুলী জিলা এই চাৰিখন জিলা সাঙুৰি যোৰহাট সমষ্টিটো আৰু মূল ভোটাৰৰ সংখ্যা মই ইতিমধ্যে কৈছোঁৱেই মূল ভোটাৰৰ সংখ্যা যোৰহাট সমষ্টিটোত মূল ভোটাৰৰ সংখ্যা সোতৰ লাখ আৰু এইবাৰ সোতৰ লাখৰ ভিতৰত এইবাৰ সোতৰ লাখৰ ভিতৰত মতদান সাব্যস্ত কৰিলে কিমানে প্ৰায় বাৰ লাখে আশীৰো শতাংশৰো অধিক মতদান সাব্যস্ত কৰিলে যোৰহাটবাসীয়ে কোনোবা কোনোবা সমষ্টিত যোৰহাটত সাত বজালৈকে সন্ধিয়া সাত বজালৈকে মতদান হৈ থাকিলে কোনোবা কোনোবা সমষ্টিত এতিয়া বেছিকৈ যি মতদান হ'ল সেই মতদানে কাক কাৰ পক্ষত ফলাফল লৈ যাব এই মুহূৰ্তত এইটো এটা ডাঙৰ প্ৰশ্ন কাৰ ফলা পক্ষত ফলাফল লৈ যাব এইটো এটা ডাঙৰ প্ৰশ্ন যদি মই সমষ্টি ৱাইজ বিশ্লেষণটো দিওঁ সোণাৰী সমষ্টিলৈ আহোঁ আহক সোণাৰী সমষ্টি সোণাৰী সমষ্টিত সোণাৰী সমষ্টিত সোণাৰী সমষ্টিত ভোটাৰৰ সংখ্যা আছিলে এক দশমিক সাত লাখ তাৰপিছত মাহমৰা সমষ্টি মাহমৰা সমষ্টিত ভোটাৰৰ সংখ্যা আছিলে এক দশমিক চাৰি লাখ তাৰপিছত আহোঁ শিৱসাগৰ সমষ্টি শিৱসাগৰ সমষ্টিত ভোটাৰৰ সংখ্যা দুই লাখ অৰ্থাৎ যোৰহাট লোকসভা সমষ্টিৰ সৰ্ববৃহৎ বিধানসভা সমষ্টিটো আছিল শিৱসাগৰ সমষ্টি তাৰপিছত আহোঁ নাজিৰালৈ নাজিৰাত এক লাখ সাত হাজাৰ ভোটাৰ নাজিৰা সমষ্টি এটা অন্যতম ডাঙৰ সমষ্টি যোৰহাট সদৰ যিটো বিধানসভা সমষ্টি যোৰহাট সদৰত ভোটাৰৰ সংখ্যা আছিল এক দশমিক চাৰি লাখ ইয়াৰ বিপৰীতে তিয়ক যোৰহাট জিলাৰ অন্তৰ্গত তিয়কত ভোটাৰৰ সংখ্যা আছিল এক দশমিক ন লাখ এটা অন্যতম বৃহৎ বিধানসভা সমষ্টি যোৰহাট লোকসভা সমষ্টিৰ ভিতৰত শিৱসাগৰত শিৱসাগৰ সকলোতকৈ ডাঙৰ জনসংখ্যাৰ ফালৰ পৰা ভোটাৰৰ ফালৰ পৰা দ্বিতীয় স্থানত তিয়ক তাৰপিছত আহোঁ মাজুলীলৈ মাজুলীত ভোটাৰৰ সংখ্যা মাজুলী যদিও এখন পৃথক জিলা সৰু এখন জিলা নৱগঠিত জিলা মাজুলী নতুনকৈ সংযোজিত হৈছে যোৰহাট সমষ্টিত পূৰ্বতে লখিমপুৰ সমষ্টিৰ সৈতে অন্তৰ্ভুক্ত আছিল মাজুলী মাজুলীত ভোটাৰৰ সংখ্যা এক দশমিক তিনি লাখ তাৰপিছত আহোঁ ডিমৌলৈ ডিমৌত ভোটাৰৰ সংখ্যা এক দশমিক ছয় লাখ তাৰপিছত আহোঁ তিতাবৰলৈ যি তিতাবৰৰ পৰা তৰুণ গগৈ যেতিয়া মুখ্যমন্ত্ৰী হৈ আছিল তিতাবৰৰ বিধায়ক আছিলে তিতাবৰত এক দশমিক ন লাখ তিতাবৰ সমষ্টিটো এটা ডাঙৰ সমষ্টি তাৰপিছত আহোঁ মৰিয়নী সমষ্টিলৈ মৰণি সমষ্টিত ভোটাৰৰ সংখ্যা এক দশমিক ছয় লাখ আৰু সৰ্বমুঠ সোতৰ লাখ যি যোৰহাট সমষ্টিৰ ভোটাৰ সেইসকলৰ ভিতৰত বৰ বাৰ লাখে মতদান সাব্যস্ত কৰিলে এতিয়া গৌৰৱ গগৈ কোনকেইটা বিধানসভা সমষ্টিত শক্তিশালী তৰুণ গগৈ তপন গগৈ কোনকেইটা সমষ্টিত শক্তিশালী তপন গগৈ সোণাৰী সমষ্টিত তপন গগৈ শক্তিশালী তেওঁ সোণাৰী সমষ্টিত লীড লোৱাৰ সম্ভাৱনা আছে সোণ মাহমৰা সমষ্টিত তপন গগৈ শক্তিশালী মাহমৰা সমষ্টিত তপন গগৈ লীড লোৱাৰ সম্ভাৱনা আছে তাৰপিছত গৌৰৱ গগৈ তিতাবৰত শক্তিশালী গৌৰৱ গগৈ তিতাবৰতণ লোৱাৰ সম্ভাৱনা আছে অনুৰূপ ধৰণে তিয়কত গৌৰৱ গগৈ শক্তিশালী বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব পাৰে বিচাৰে তিতাবৰত গৌৰৱ গগৈ লীল লোৱাৰ সম্ভাৱনা আছে ইয়াৰ বিপৰীতে শিৱসাগৰ সমষ্টি শিৱসাগৰ সমষ্টি যিটো সমষ্টিত সৰ্বাধিক ভোটাৰ দুই লাখ এই সমষ্টিটো যিহেতু অখিল গগৈৰ হাতত আছে আৰু অখিল গগৈৰ দলটো যিহেতু বিৰোধী ঐক্য মঞ্চৰ অংশীদাৰ গতিকে শিৱসাগৰ সমষ্টিটোতো গৌৰৱ গগৈ শক্তিশালী বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে বাকী যিকেইটা সমষ্টি আছে বাকী যিকেইটা সমষ্টি আছে সেইকেইটা সমষ্টিত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব বাকীকেইটা সমষ্টিত তীৱ প্ৰতিদ্বন্দ্বিতা হ'ব গৌৰৱ গগৈ আৰু তপন গগৈৰ মাজত ক'ৰবাত যদি গৌৰৱ গগৈয়ে পাঁচ হাজাৰৰ পৰা তিনি হাজাৰ লীড লয় আন সমষ্টিটোত তপন গগৈয়ে তিনি অনুৰূপ ধৰণে পাঁচ হাজাৰৰ পৰা তিনি হাজাৰ লীড ল'ব অৰ্থাৎ সেইকেইটা সমষ্টিত প্ৰায় একেসংখ্যকেই ভোট লাভ কৰিব দুইজন মূল প্ৰতিদ্বন্দ্বীয়ে অৰ্থাৎ যদিহে তপন গগৈয়ে উদাহৰস্বৰূপে চল্লিছ হাজাৰ ভোট পালে গৌৰৱ গগৈ গৌৰৱ গগৈ পঞ্চল্লিছ হাজাৰ পাব বা গৌৰৱ গগৈ যদি চল্লিছ হাজাৰ পালে তপন গগৈ পঞ্চল্লিছ হাজাৰ পাব গতিকে বাকীকেইটা সমষ্টিত তীব্ৰ প্ৰতিদ্বন্দ্বিতা হ'ব বাকী কেইটা সমষ্টিত দুয়োগৰাকীৰ মূল প্ৰতিদ্বন্দ্বী দুয়োগৰাকীৰ এজনেও খুব বেছি এটা লীড ল'ব নোৱাৰিব মাজুলী সমষ্টিটোত মাজুলী সমষ্টিটোতো তপন গগৈ অৰ্থাৎ বিজেপিৰ প্ৰাৰ্থীজনে লীড লোৱাৰ সম্ভাৱনা অধিক কাৰণ মাজুলী সমষ্টিটো বিবেচিত হয় বিজেপিৰ দুৰ্গ হিচাপে সৰ্বানন্দ সোণোৱালৰ সমষ্টি আছিলে গতিকে মাজুলী সমষ্টিটো বিজেপিৰ দুৰ্গ হিচাপে বিবেচিত হৈছে আৰু বিজেপি যিহেতু দুৰ্গ মাজুলী সমষ্টিটো তপন গগৈয়ে নিলোৱাৰ সম্ভাৱনা আছে মই পুনৰ কৈছোঁ মাজুলী সমষ্টিটো যিহেতু মাজুলী সমষ্টিত এক দশমিক ছয় লাখ ভোটাৰ বিজেপিৰ দুৰ্গ মাজুলী সমষ্টিটোত তপন তপন গগৈ লিল লোৱাৰ সম্ভাৱনা আছে সোণাৰী তেওঁৰ জন্মস্থান এক দশমিক সাত লাখ ভোটাৰ তপন গগৈ লিল লোৱাৰ সম্ভাৱনা আছে মাহমৰাত এক দশমিক চাৰি লাখ ভোটাৰ তপন গগৈ লিল লোৱাৰ সম্ভাৱনা আছে শিৱসাগৰ দুই লাখ ভোটাৰ শিৱসাগৰত যিহেতু অখিল গগৈৰ দখলত আছে বিধানসভা সমষ্টিটো গৌৰৱ গগৈ লীল লোৱাৰ সম্ভাৱনা আছে তিতাবৰ আৰু তিয়কত যোৰহাট সমষ্টিৰ দুটা যোৰহাট জিলাৰ দুটা বিধানসভা সমষ্টি এই সমষ্টি দুটাটো গৌৰৱ গগৈ লীল লোৱাৰ সম্ভাৱনা আছে গতিকে তপন গগৈয়ে লীল লোৱাৰ সম্ভাৱনা আছে এটা দুটা তিনিটা সমষ্টিত ইয়াৰ বিপৰীতে গৌৰৱ গগৈ লিল লোৱাৰ সম্ভাৱনা আছে এটা দুটা তিনিটা সমষ্টিত তিনিটা সমষ্টিত গৌৰৱ গগৈ লিল ল'ব পাৰে আগবাঢ়ি থাকিব পাৰে আন তিনিটা সমষ্টিত তপন গগৈ আগবাঢ়ি থাকিব পাৰে মূল পুনৰ কৈছোঁ মূল যুঁজখন যিহেতু তপন গগৈ বনাম গৌৰৱ গগৈ হোৱা নাছিল মূল যুঁজখন গৌৰৱ গগৈ বনাম বিজেপি হৈছিলে বিজেপিয়ে নিজৰ যি তন্ত্ৰ নিৰ্বাচনী তন্ত্ৰ এশ শতাংশই ব্যৱহাৰ কৰিছিলে শীৰ্ষ পৰ্যায়ৰ নেতৃত্ব আহিছিল যোৰহাটত নিৰ্বাচনী সভা কৰিবলৈ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে বহুকেইজন বহুকেইখন নিৰ্বাচনী সভাত অংশগ্ৰহণ কৰিছিল গতিকে সেইফালৰ পৰা তপন গগৈ এটা এডভান্টেজ আছিলে এডভান্টেজেজ পজিশ্যনত আছিলে কিন্তু কিন্তু আমি যদি জাতিগত যি জনবিন্যাস সেই জনবিন্যাসটো বিশ্লেষণ কৰোঁ যোৰহাটত সোতৰ লাখ যোৰহাটত সোতৰ লাখ ভোটাৰছ তাৰে পঁয়ত্ৰিছ শতাংশ হ'ল পঁয়ত্ৰিছ শতাংশ আহোম সম্প্ৰদায়ৰ ভোটাৰ আহোম সম্প্ৰদায়ৰ ভোটাৰ অৰ্থাৎ প্ৰায় ছয় লাখ আৰু ইয়াৰ বিপৰীতে ত্ৰিছ শতাংশ হৈছে চাহ শ্ৰমিক টি ট্ৰাইব টি টি ট্ৰাইব হৈছে ত্ৰিছ শতাংশ অৰ্থাৎ পাঁচ লাখ গতিকে এই আহোম সম্প্ৰদায়ৰ লোকসকলে আৰু চাহ শ্ৰমিকসকলে নিৰ্ণায়ক ভূমিকা পালন কৰা নিৰ্ণায়ক ভূমিকাত অৱতীৰ্ণ হোৱাৰ যোৰহাট সমষ্টিটোত পূৰ্ণ সম্ভাৱনা আছে ইয়াৰ বিপৰীতে মুছলমান ভোটাৰছ হৈছে আঠ দশমিক দুই শতাংশ আঠ দশমিক দুই শতাংশ সোতৰ লাখৰ আঠ দশমিক দুই শতাংশ হৈছে প্ৰায় এক দশমিক তিনি ছয় লাখ এইসকল মুছলমান লোক হৈছে অসমীয়া মুছলমান যোৰহাটত পূৰ্ববংগীয় মুছলমানৰ মুছলমান কম বা নাই বুলিবই পাৰি অসমীয়া মুছলমান অসমীয়া মুছলমানসকলে ব্লক ভোট নকৰে তেওঁলোকে নিজৰ বিবেক ব্যৱহাৰ কৰি বিবেকেৰে পৰিচালিত হৈ নিজৰ পচন্দৰ প্ৰাৰ্থী নিৰ্ণয় কৰে কিন্তু যিহেতু তেওঁলোকৰ পৰিসংখ্যা কম তেওঁলোকৰ জনসংখ্যা কম এক দশমিক তিনি ছয় লাখে যোৰহাট সমষ্টিত অসমীয়া মুছলমান গতিকে তেওঁলোকে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰাৰ এক স্থিতিত নাই ইয়াৰ বিপৰীতে কিন্তু প্ৰায় ছয় লাখ আহোম সম্প্ৰদায়ৰ লোকে যোৰহাট সমষ্টিত আৰু পাঁচ লাখ চাহ শ্ৰমিকে এক নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰাৰ সম্ভাৱনা আছে এতিয়া কৈ দিব পৰা নাযায় আহোমসকলে কাক মতদান কৰিলে বা তেওঁলোকে ব্লক ভোট কৰিছিলে নে নাই বা চাহ শ্ৰমিকসকলে কাক ভোট কৰিলে বুজনসংখ্যক ভোট আহোম সম্প্ৰদায়ৰ লোকসকলৰ গৌৰৱ গগৈয়ে পোৱাৰ সম্ভাৱনাও আছে বা তপন গগৈয়ে পোৱাৰ সম্ভাৱনাও আছে যিসকল নিউট্ৰেল লোক ৰাজনৈতিক বিশ্লেষক স্থানীয় ৰাজনৈতিক বিশ্লেষক যোৰহাটৰ স্থানীয় ৰাজনৈতিক বিশ্লেষকসকলে ক'ব খোজে যিসকল নিউট্ৰেল লোক যিসকল বিজেপিৰ সৈতেও জড়িত হৈ থকা নাই বিগত সময়ত কংগ্ৰেছৰ সৈতেও জড়িত হৈ থকা নাই সেইসকলৰ আশী শতাংশই গৌৰৱ গগৈক মতদান কৰিছে বুলি একাংশই ক'ব বিচাৰে গতিকে সেইসকল লোকে যিসকল এক প্ৰকাৰ মধ্যবিত্ত শ্ৰেণীৰ বুলি ক'ব পাৰি তেওঁলোকে নিৰ্ণায়ক ভূমিকা গ্ৰহণ কৰিব পাৰে ইয়াৰ এটা অন্যতম কাৰণ হৈছে গৌৰৱ গগৈয়ে লোকসভাৰ মজিয়াত যোৱা দহটা বছৰে ইংৰাজ সাৱলীলভাৱে সাৱলীল আৰু প্ৰাঞ্জলভাৱে ইংৰাজী আৰু হিন্দী ভাষাত বহুকেইটা বিষয় অসমৰে হওক বা ৰাষ্ট্ৰীয় পৰ্যায়ৰে হওক বহুকেইটা বিষয় তেওঁ উত্থাপিত কৰিছিল আৰু লোকসভাত তেওঁ কংগ্ৰেছ দলৰ উপদলপতি গতিকে ৰাষ্ট্ৰীয় পৰ্যায়ৰ এজন তেওঁ নেতা গতিকে সেই দৃষ্টিৰ পৰা তেওঁ যোৰহাটৰ এই সংখ্যক লোকে আশী যি যিসকল মধ্যবৃত্ত যিসকলে নিজকে বিজেপিৰ সৈতেও সংলগ্ন নকৰে কংগ্ৰেছৰ সৈতেও সংলগ্ন নকৰে তেওঁলোকৰ আশী শতাংশ লোকে গৌৰৱ গগৈক ভোট দিছে বুলি ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে আৰু এই এই বিশ্লেষণৰ পৰা গৌৰৱ গগৈৰ এটা এডভানটেজ আছে বুলিও বিভিন্নজনে ক'ব খোজে যোৰহাট সমষ্টিটোত সদায়ে প্ৰতিদ্বন্দ্বিতা হৈ আহিছে দুহেজাৰ ঊনৈছ চনতো প্ৰতিদ্বন্দ্বিতা হৈছিল কংগ্ৰেছ আৰু বিজেপিৰ মাজত দুহেজাৰ ঊনৈছ চনত তপন গগৈয়ে লাভ কৰিছিলে দুহেজাৰ ঊনৈছ চনত তপন গগৈ লাভ কৰিছিলে পাঁচ দশমিক তিনি লাখ ভোট ইয়াৰ বিপৰীতে কংগ্ৰেছৰ যিগৰাকী প্ৰাৰ্থী আছিলে এইজন হৈছে তপন গগৈ হৈছে বিজেপিৰ প্ৰাৰ্থী কংগ্ৰেছৰ যিগৰাকী প্ৰা প্ৰাৰ্থী আছিলে সুশান্ত বুঢ়াগোহাঁই সুশান্ত বুঢ়াগোহাঁইও লাভ কৰিছিলে প্ৰায় চাৰি দশমিক ছয় লাখ ভোট গতিকে ভোটৰ মাৰ্জিন আছিল কংগ্ৰেছ বনাম চি বনাম কংগ্ৰেছ বনাম বিজেপিৰ মাজত প্ৰায় তিৰাশী হাজাৰৰ গতিকে সোতৰ তেতিয়া ভোটাৰৰ সংখ্যা কম আছিলে তেতিয়া পোন্ধৰ লাখমান ভোটাৰ্ছ আছিলে গতিকে পোন্ধৰ লাখ ভোটাৰ্চৰ দুহেজাৰ ঊনৈছৰ যোৰহাট সমষ্টিটোত তিৰাশী হাজাৰ মাৰ তিৰাশী হাজাৰৰ মাৰ্জিনত বিজেপিৰ তপন গগৈ জয়ী হৈছিলে সেইবাৰো কংগ্ৰেছৰ প্ৰাৰ্থীজনে কিন্তু চাৰি লাখ ষাঠি হেজাৰ ভোট পাবলৈ সক্ষম হৈছিলে গতিকে কংগ্ৰেছৰ যদি দুহেজাৰ ঊনৈছৰ যিসকল ভোটাৰ্ছ আছিল সেইসকল ভোটাৰ্ছ ৰিটেইন যদি হৈছে সেইসকলে যদি পুনৰ সেইসকলে যদি পুনৰ গৌৰৱ গগৈক মতদান কৰিছে তেতিয়া গৌৰৱ গগৈ জয়ী হোৱাৰ এক অৱকাশ আছে বা এক সম্ভাৱনা আছে দুহে চাৰি জুনলৈ আৰু কিছুদিন অপেক্ষা কিন্তু এই সময়তে জল্পনা কল্পনা বৃদ্ধি পাইছে বিশেষকৈ কংগ্ৰেছ দলে কংগ্ৰেছ কংগ্ৰেছ দলৰ বিশেষকৈ যিসকল চাহ শ্ৰমিকসকল এটা সময়ত কংগ্ৰেছৰ প্ৰতি আকৰ্ষিত হৈছিল তেওঁলোকে কংগ্ৰেছ দলকে মতদান কৰিছিল কিন্তু এই যি পৰিৱেশ পৰিস্থিতি সলনি হৈছিল দুহেজাৰ চৈধ্য চনৰ পৰা মোদী প্ৰধানমন্ত্ৰী হোৱাৰ পৰা গতিকে যি আমি কংগ্ৰেছ চাহ শ্ৰমিকসকলৰ কথা ক'লোঁ তেওঁলোকৰ পৰিসংখ্যাৰ কথা ক'লোঁ চাহ শ্ৰমিকসকলৰ সংখ্যা যোৰহাট সমষ্টিটোত প্ৰায় পাঁচ লাখ এই পাঁচ লাখ লোকেও নিৰ্ণায়ক ভূমিকা পালন কৰিব পৰাৰ সম্ভাৱনা আছে বন্ধ কৰিব নামনি অসম আৰু উজনি অসমৰ জন বিন্যাস পৃথক আৰু যি নিৰ্বাচনী প্ৰচাৰৰ ধৰণ সেই ধৰণো পৃথক নামনি অসমত যি ধৰণে নিৰ্বাচনী প্ৰচাৰ চলোৱা হয় অনুৰূপ ধৰণে নিৰ্বাচনী প্ৰচাৰ যদি উজনি অসমত চলোৱা হয় উজনি অসমৰ লোকসকলে গ্ৰহণ নকৰিবও পাৰে মাজুলীত মাজুলীত যি মাজুলীত আমি ইতিমধ্যে কৈছোঁৱেই এক দশমিক তিনি লাখ ভোটাৰ্ছ আছে সেই মাজুলীত পূৰ্বতে আৰম্ভণিতে বিজেপিয়ে ষাঠি হাজাৰ ভোটৰ লীড ভোটত লীড ল'ব বুলি ভাবিছিলে স্থানীয় বিজেপিৰ লোকসকলে স্থানীয় বিজেপিৰ যি নেতা তেওঁলোকে ভাবিছিলে কিন্তু মাজুলীৰ যি নিৰ্বাচনৰ প্ৰচাৰৰ দায়িত্ব প্ৰাক্তন মাজুলীৰ বিধায়ক সৰ্বানন্দ সোণোৱালক দিয়া হোৱা নাছিল ইয়াৰ বিপৰীতে গুৱাহাটী বা নামনি অসমৰ বা মধ্য অসমৰ নেতাসকলে মাজুলীত নিৰ্বাচনী প্ৰচাৰ চলাইছিলে মধ্য অসম বা নামনি অসমৰ নেতাসকলে বিজেপিৰ নেতাসকলে মাজুলীত যিধৰণে নিৰ্বাচনী প্ৰচাৰ চলাইছিল সেই ধৰণৰ নিৰ্বাচনী প্ৰচাৰ মাজুলীৰ লোকসকলে গ্ৰহণ কৰা নাই বুলি বিভিন্ন ৰাজনৈতিক বিশ্লেষকে ক'ব খোজে গতিকে সেই দৃষ্টিৰ পৰা সেইফালৰ পৰা গৌৰৱ গগৈৰ এটা এডভান্টেজিয়াছ পজিশ্যন আছে কিন্তু ইয়াৰ বিপৰীতে মই পুনৰ কৈছোঁ তপন গগৈ নিৰ্বাচনৰ পূৰ্বে এটা দুৰ্ঘটনা হৈ তেওঁ ভৰিত আঘাত পাইছিলে আৰু ভৰিৰ চিকিৎসাৰ কাৰণে তেওঁ উৰা মাৰিছিল দিল্লীলৈ আৰু যি সময়ত বিজেপিয়ে অসমত আন্তঃগাঁথনিৰ উন্নয়নৰ বা অসমত উন্নত মানদণ্ডৰ হস্পিটেল বা যোৰহাট বা মূল মূল অসমৰ চহৰকেইখনত উন্নত মানদণ্ডৰ হস্পিটেল নিৰ্মাণৰ কথা কৈ আছিল সেই সময়ত বিজেপিৰ যোৰহাটৰ আউটগয়িং এম পিজনেই নিজৰ চিকিৎসাৰ কাৰণে দিল্লীলৈ উৰা মৰিবলগীয়া হৈছিল এই বিষয়টোৱে কিন্তু বিভিন্ন ভোটাৰৰ মাজত চৰ্চা লাভ কৰিছিলে আৰু এই বিষয়টোৱে এটা এডভানটেজ গৌৰৱ গগৈক নিদিয়া নহয় ইয়াৰ বিপৰীতে কিন্তু গৌৰৱ গগৈৰ বিৰুদ্ধে বিজেপিৰ সমস্ত তন্ত্ৰ নামি গৈছিল গৌৰৱগৈৰ বিৰুদ্ধে প্ৰচাৰ চলাবলৈ গতিকে বিজেপি এটা শক্তিশালী দল সু সংগঠিত দল ধন বল বাহুবলেৰে পৰিপুষ্ট বিজেপি দল গতিকে তেনেক্ষেত্ৰত বিজেপিৰ এজন প্ৰাৰ্থী হিচাপে তপন গগৈৰ সেই এডভানটেজটো আছিলে ধনৰ এডভান্টেজ আছিলে বা ইলেকশ্যন মেচিনেৰী এডভানটেজটো আছিলে গতিকে সেই দৃষ্টিৰ পৰা তপন গগৈ জয়ী হোৱাৰো সম্ভাৱনা কম নহয় গতিকে গোটেই পৰিসংখ্যাবোৰ আমি বিশ্লেষণ কৰিলোঁ পুনৰ কৈছোঁ যোৰহাট সমষ্টি এটা ঐতিহ্যমণ্ডিত সমষ্টি ঊনৈছশ বাৱন্ন চনত দেৱেশ্বৰ শৰ্মা জনমভূমি কাকতৰ প্ৰপাৰেটৰ তেওঁ জয়ী হৈছিলে কংগ্ৰেছ নেতা তথা স্বাধীনতা সংগ্ৰামী মফিদা আহমেদ ঊনৈছশ সাতাৱন্ন চনত জয়ী হৈছিলে তেওঁ হৈছে অসমৰ প্ৰথমগৰাকী মহিলা সাংসদ আৰু তাৰপিছত তৰুণ গগৈৰ সমষ্টি আছিলে বি কে হেণ্ডিকৰ সমষ্টি আছিলে দুহেজাৰ চৈধ্য চনৰ পৰা এই সমষ্টিটো বিজেপিৰ দখলত আছে ইয়াৰ পূৰ্বে এই সমষ্টিটো মূলতঃ কংগ্ৰেছৰে দখলত আছিল কংগ্ৰেছৰ দুৰ্গ বুলি ক'ব লাগিব আহোমৰ শেষৰখন ৰাজধানী যোৰহাট তাৰপিছত ইয়ান দাবু চুক্তি হৈছিলে গতিকে আহোমৰো প্ৰভাৱ যোৰহাট সমষ্টিটোত আছে এতিয়া আহোম সম্প্ৰদায়ৰ লোকসকলে তেওঁলোকৰ সন্মুখত যিকেইজন প্ৰাৰ্থী আছিল গোটেইকেইজন আহোম সম্প্ৰদায়ৰ প্ৰাৰ্থী গতিকে তেওঁলোকে তেওঁলোকে কাক ভোট দিছে ই এক গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰিব উৎকণ্ঠাৰ অন্ত পৰা নাই বিভিন্নজনে ক'ব খোজে তেওঁ বিভিন্ন ভোটাৰ ৰাইজৰ আমি যেতিয়া প্ৰতিক্ৰিয়া লৈছিলোঁ তেওঁলোকে ক'ব বিচাৰিছিলে তেওঁলোকে এনেজন সাংসদ বিচাৰে যিজন সাংসদে তেওঁলোকৰ বিষয়সমূহ তেওঁলোকৰ সমস্যাসমূহ দিল্লীৰ মস্নদত সাৱলীলভাৱে হিন্দী আৰু ইংৰাজীত উখাপন কৰিব পাৰিব ইয়াৰ বিৰুদ্ধে বিজেপিয়ে কৈছিলে বিজেপিৰ দাবী বিজেপিৰ প্ৰত্যাহ্বান আছিলে বা বিজেপিৰ যুক্তিটো আছিলে গৌৰৱ গগৈয়ে ইংৰাজী ক'ব জানে হয় অসমীয়া ক'ব হিন্দী ক'ব জানে হয় কিন্তু অসমৰ কেইটা সমস্যা তেওঁ দিল্লীৰ মষ্টন্দত বা লোকসভাৰ মজিয়াত উত্থাপন কৰিছে বা কথা ক'ব জানিলেই ইংৰাজী আৰু হিন্দী ক'ব জানিলেই এজন সাংসদ এজন সাংসদ ভাল সাংসদ হ'ব পাৰে নেকি এনেবোৰ প্ৰশ্ন কিন্তু বিজেপিৰ পৰা উত্থাপন কৰা হৈছিলে এতিয়া এটা মূল বিষয় আৰু এটা জড়িত হৈ পৰে এজন যদি সাংসদে এজন যদি সাংসদে লোকসভাৰ মজিয়াত হিন্দী আৰু ইংৰাজী ক'ব নাজানে এতিয়া সমস্যাটো আমাৰ গোটেই যি স্কুলৰ বি প্ৰক্ৰিয়াটো স্কুলৰ ছিষ্টেমটো সেই চিষ্টেমৰ লগত যিসকল শিক্ষকৰ পৰা তেওঁলোক ইংৰাজী আৰু হিন্দী শিকিছিল সেইসকলে তেওঁলোকক ভালকৈ শিকোৱা নাছিল বা তেওঁলোকে শিকা নাছিল এনেধৰণৰ কথাও ভোটাৰ মাজত চৰ্চিত হৈছিল গতিকে উৎকণ্ঠাৰ অন্ত চাৰি জুন তাৰিখে পৰিব আৰু বেছিদিন নাই আমিও গম পাম আপোনালোকেও গম পাব কিন্তু জল্পনা কল্পনাৰ অন্ত পৰা নাই বিশ্লেষণ চলি আছে বিভিন্নজনে বিভিন্ন বিশ্লেষণ আগবঢ়াইছে সৰ্বভাৰতীয় পৰ্যায়তো বিশ্লেষণ চলি আছে সমষ্টিৰ পৰ্যায়তো বিভিন্ন ধৰণে বিশ্লেষণ চলি আছে আমি অৱকাশ পালোঁ যোৰহাট সমষ্টিটোৰ এই সন্দৰ্ভত এক বিশ্লেষণ আগবঢ়াবলৈ নিৰ্বাচনী যুঁজখন টাইট তুমুল যুঁজ হৈছে দুয়োজনৰ মাজত আৰু পুনৰ কৈছোঁ যিজনেই জয়ী হ'ব কম মাৰ্জিনত কম ভোটৰ ব্যৱধানত জ জয়ী হ'ব আৰু সেই ভোটৰ ব্যৱধান ষোল্লৰ পৰা বিছ হেজাৰহে মাথোত থাকিব এতিয়া অপেক্ষা কৰক চাৰি জুন তাৰিখে অন্তিম হাঁহি কোনে মাৰিব নিৰ্বাচনত কোনে জয় হ'ব গৌৰৱ গগৈ নে তপন গগৈ মই পুনৰ কৈছোঁ যুঁজখন গৌৰৱ গগৈ বনাম বিজেপি হৈছিল গৌৰৱ গগৈ বনাম তপন গগৈ হোৱা নাছিলে নিৰ্বাচনী প্ৰচাৰত খুব বেছিকৈ তপন গগৈক দেখাও পোৱা হোৱা নাছিলে নিৰ্বাচনী প্ৰচাৰ বিজেপিৰ শীৰ্ষ পৰ্যায়ৰ নেতাসকলে কৰিছিলে নিৰ্বাচনী সভা কৰিছিলে গতিকে কিন্তু তপ গৌৰৱ গগৈ কিন্তু ইয়াৰ বিপৰীতে ডাঙৰ নিৰ্বাচনী সভা কৰা নাছিলে মাত্ৰ প্ৰিয়ংকা গান্ধী দিল্লীৰ পৰা গৈ গৌৰৱ গগৈ হৈ এনেই নিৰ্বাচনী প্ৰচাৰ সভা কৰিছিলে আনহাতে গৌৰৱে ঘৰ প্ৰতিখন ঘৰলৈ গৈ বেন টু বেন বা হাউচ টু হাউচ প্ৰচাৰতহে তেওঁ লিপ্ত হৈছিলে প্ৰিয়দৰ্শক আপোনালোকৰ মন্তব্য কি আপোনালোকে কেনে এজন সাংসদ বিচাৰে আপোনালোকে স্বাভাৱিকতে বিচাৰিব এজন সাংসদ যিজনে আপোনাৰ সমস্যাসমূহ দিল্লীত উপস্থাপন কৰিব এখন চৰকাৰ বিচাৰিব যিখন চৰকাৰে ভাৰতবৰ্ষক বিশ্বৰ বুকুত শক্তিশালী কৰিব এনে বিৰোধী শক্তিশালী বিৰোধী বিচাৰিব যি গণতন্ত্ৰক শক্তিশালী কৰিব মন্তব্য কৰক আপোনালোকে কি বিচাৰে বা পৰৱৰ্তী সময়ত আমাৰ পৰা কি ধৰণৰ বিশ্লেষণ বিচাৰে মন্তব্য কৰক আমাৰ সৈতে ইউটিউব আৰু ফেচবুক পেজৰ যোগেদি ইউটিউব চেনেল আৰু ফেচবুক পেজৰ যোগেদি সং সংযুক্ত হওক কমেণ্ট ছেকশ্যনক মন্তব্য কৰক আপোনালোকৰ মন্তব্য আমাৰ কাৰণে চালিকা শক্তি আৰু নিৰ্বাচনৰ সকলো বা বাতৰিৰ বাবে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ